Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটোত কৰিম আমি কুইজ নাম্বাৰ 5. So let us begin. The first question টোত কৈছে find the annual rate of interest. আমাক annual rate of interest টো ইয়াতে ক্যালকুলেট কৰি উলিয়াব দিছে। তো ইয়াতে অলৰেডি প্ৰিন্সিপালৰ ভ্যালু p দিয়া আছে 2350, পিৰিয়ড যোনটো হৈছে আমাৰ টাইম পিৰিয়ড d এটো দিয়া আছে 2 years, টোটাল এমাউন্ট মানে a দিয়া হৈছে 2867 rupees. তো আমাক annual rate of interest to calculate কৰি উলাব দিছে। তো আমি জানো যে আমাৰ amount কি হৈছে? Amount হৈছে P plus simple interest, P plus simple interest। তেনেহলে amountৰ জায়গাত আমি দি দিম 2867, principalৰ জায়গাত আমি দি দিম 2350 plus simple interest। simple interest হ'ব আমাৰ কি? PR T by 100. তো ইয়াতে তো আমি R easily উলাই লব পাৰিম। এটি প্ৰথমতে আমি এটা কাম কৰো 2867 ৰ পৰা আমি 2350 এটুক মাইনাস কৰি দিও। আছে ইকুয়ালস টু কি থাকিব? PR T by 100। তো P ভ্যালু তো আছে আমাৰ 2350, রেট অফ ইন্টারেস্ট আমি ক্যালকুলেট কৰি উলাম, টাইম টু দিয়া আছিল আমাৰ 2 years ডিভাইডেড বাই 100। এটা 2867 ৰ পৰা 2867 ৰ পৰা আমি মাইনাস কৰি দিম 2350, তেনেহলে আমি পাম 517। তো এফালে পাম 517, তো এফালে থাকিব 2 into 2350 into r whole divided by 100। তো যেহেতু আমাক r উলিয়াব দিছে, তো r কি হৈ যাব? 517 into 100 divided by 2 into 2350। Okay, so এটো আমি ক্যালকুলেট কৰিলো। তো এটা 0 নিউমাৰেটৰ আৰু এটা ডিনোমিনেটৰ পৰা গ'ল 2 1 2 2 5 7, এটো হৈ গ'ল 5। এটা 2 3 5 আৰু 5 ৰ মাজত কমন ফ্যাক্টৰ কি আছে? 5 আছে। 5 1 * 5, এটো হৈ গ'ল আমাৰ 5 4 * 20, 5 7 * 35। তো আমি ইয়াতে পালো 517 ডিভাইডেড বাই 47। এতিয়া 517 ক 47 এৰে ডিভাইড কৰিলে আমি পাম 11। তো তাৰ মানে আমাৰ এনুৱেল ৰেট অফ ইন্টাৰেষ্ট আহিব 11%। Okay, next question. You want to save 1,20,000 to buy your first self-driving magic carpet. তো তুমি এটা কার্পেট কিনিব বিচাৰিছা যাৰ দাম হৈছে 1,20,000 আৰু এটো কিনিবৰ কাৰণে ডিপোজিট কৰিছে 80,000 বেংকত, সিম্পল ইন্টারেস্ট দিছে 5% per annum। কোৱেশ্চন হৈছে কিমান বছৰ ৰখিব লাগিব such that এই কাৰ্পেটটো আমি কিনিব পাৰিম। তো ইয়াতে এমাউন্ট হৈছে 1,20,000, right? এমাউন্ট মানে কি? আমাৰ ফাইনেল এমাউন্ট বা টোটাল এমাউন্ট ইমান দি আমি গাড়ী আমি এই মেজিক কাৰ্পেটটো কিনিব লাগিব। তো আমি অৰিজিনালি কিমান ইনভেস্ট কৰিছো হেতু হৈ যাব আমাৰ প্ৰিন্সিপাল 80,000। ৰেট অফ ইন্টারেস্ট r% তো ইয়াতে দি আছে 5%। তাৰ মানে r ৰ ভ্যালু হৈ যাব, ইয়াৰ মিনিং তো এটো হৈ গ'ল r ৰ ভ্যালু হৈছে 5। তো আমাক ইয়াতে কি উলাব দিছে? টাইম টু উলাব দিছে। ওকে, তো আমি জানো যে সিম্পল ইন্টারেস্ট ন আমি এ লৈ লওঁ। তো ইয়াতে হ'ব এমাউন্ট হৈছে P plus simple interest PRT by 100। এটা গুটিবোৰ ভ্যালু আমি ইয়াতে পুট কৰি দিওঁ। ইয়াতে আছে আমাৰ 1,20,000, প্ৰিন্সিপাল আছে আমাৰ 80,000 plus P into R into T। তো 80,000 rate of interest দিয়া আছে আমাৰ 5% into time T যোনটো আমি নেজানো, এটো আমি ক্যালকুলেট কৰিলাম ডিভাইডেড বাই 100। ওকে, এতিয়া 1,20,000 ৰ পৰা 80,000 আমি মাইনাস কৰি দিম, বিকজ এটো আমি লেফট হাতে লৈ যাই ইয়াক মাইনাস কৰি দিম। তো আমি পাম 40,000। তো ইয়াতে হৈ গ'ল আমাৰ 40,000 আৰু ইফালে দুটা 0 গ'ল নিউমাৰেটৰ এণ্ড ডিনোমিনেটৰৰ পৰা। তো 800 into 5 হৈ যাব আমাৰ 40, তাৰ মানে 4,000 times t। তো এতিয়া t উলাবলৈ কাৰণে আমি কি কৰিম? এই 40,000 ক 4,000 এৰে ডিভাইড কৰি দিম, আমি পাই যাম 10। তো তাৰ মানে আমাৰ টোটাল 10 years আমি ওয়েট কৰিব লাগিব। ওকে, নেক্সট কোৱেশ্চন। তো কৈছে ফাইন্ড দ্য সিম্পল ইন্টারেস্ট এন্ড দ্য টোটাল এমাউন্ট আফটার 2 years। তো ইয়াতে দিছে আমাক প্ৰিন্সিপাল দি আছে, ৰেট অফ ইন্টারেস্ট দিছে 9%, টোটাল ইন্টারেস্ট আৰু টোটাল এমাউন্ট আফটার 9 years। প্ৰথমতে আমি সিম্পল ইন্টারেস্ট ওলাইলো যোনটো আমাৰ টোটাল ইন্টারেস্ট হৈ যাব। ফৰ্মুলা হৈছে PRT by 100। তো আমাৰ প্ৰিন্সিপাল আছে 2500, ৰেট অফ ইন্টারেস্ট আছে 9, টাইম দিছে আমাক আফটার 2 years, তাৰ মানে into 2 divided by 100। তো এই হৈ গ'ল। সো 25 into 2 হৈ যাব 50, 50 into 9, তাৰ মানে আমাৰ সিম্পল ইন্টারেস্ট হৈ গ'ল 450 rupees। এটো হৈ গ'ল ইন্টারেস্ট, বাট আমাক টোটাল এমাউন্ট উলাব দিছে। তো টোটাল এমাউন্ট কি যাব? 2500 plus 450। তো এটো হৈ যাব 2950। তো এটো হৈ গ'ল আমাৰ
টোটেল ইণ্টাৰেষ্ট হৈ গ'ল 450 আৰু হৈ গ'ল 2950 okay next question number 4 you want to study at the Hogwarts School of Witchcraft and Wizardry etu school hoy jot Harry Potter e pohisile কৈছে after 5 years 5 বছৰৰ পিছত এই স্কুলখনত পঢ়িব বিচাৰা তুমি বিচাৰি আছা আৰু এখনত পঢ়িবলৈ হলে তোমাক লাগিব টোটেল 800 পিস লাগিব ঠিক আছে কিবা টকা লাগিব 800 rupees বুলি কৈ ধৰিলো তেতিয়া বস্তুটো বুজিবলৈ ইজি হ'ব you decide to deposit some piece ঠিক আছে 800 তো লাগিব তো তোমাৰ তো 800 নাই কিবা এটা টকা তুমি ইয়াতে বেংকত থৈ দিছা আৰু হেতু তোমাৰ বেংকে তোমাক এটা ইন্টাৰেষ্ট দিব 12% per annum ঠিক আছে প্ৰতিটো বছৰতে তো এটা কোৱেশ্চন হৈছে যে তুমি আজি দিনত কিমান টকা থবা such that তোমাৰ টোটেলটো 800 হৈ যায় ওকে তো এটো বস্তু আমি কেনেকৈ ক্যালকুলেট কৰিম তো ইয়াতে আমাক একচুয়ালি ওলাব দিছে প্ৰিন্সিপাল p2 তো আমি জানো যে আমাৰ ইয়াতে এমাউন্টটো দিয়া আছে 800 টাইমটো দিয়া আছে 5 years rate of interest r দিয়া আছে 12 তো আমাৰ ফৰ্মুলা মতে হৈ যায় a equals to p plus prt by 100 আমাক উলিয়াব দিছে কি p উলাব দিছে এতিয়া এটো বস্তু আমি কি কৰিম দুইটাতে p কমন যদি লৈলো তো এটো হ'ব 1 plus rt by 100 ঠিক আছে তো এটা কাম কৰো আমি ভ্যালুবোৰ পুট কৰি দিও a জেগাত 800 দি দিও p টো আমি নাজানো উলাব লাগিব এফালে 1 plus r ৰ জেগাত আহি যাব 12 t জেগাত আহি গ'ল আমাৰ 5 আৰু ইফালে আহি গ'ল আমাৰ 100 ওকে তো এতিয়া এটো ক্যালকুলেট কৰিলো এটো হৈ যাব 800 equals to p 1 plus তো 5 1 is 5 5 into 20 হৈ যায় 100 তো এটো 12 by 20 হয় 12 by 20 কো বা 12 by 20 কো বা এটুক 4 by 5 কো তাতো একে হৈ যায় আমি সিম্পল ফৰ্মত লিখিছো 4 by 5 3 by 5 হৈ যাব একচুয়ালি আমি 4 এৰে বহুত নিউমাৰেটৰ এণ্ড ডিনমিনেটৰ ডিভাইড কৰিছো তো এটো 3 by 5 হৈ গ'ল so 800 equals to p এটি 1 plus 3 by 5 কিমান হৈ যাব 8 by 5 তো আমাৰ p ভ্যালু হৈ যাব 800 into 5 divided by 8 so ক্যালকুলেট কৰিলে আমি পাম 500 তো তাৰ মানে আমি বেংকত কিমান টকা জমা ৰাখিব লাগিব 500 rupees যদি জমা ৰাখো তেনেহলে 5 বছৰ আমাৰ 500 টো হৈ যাব 800 যদি আমি 12% ইন্টাৰেষ্ট পাম ওকে এতিয়া আমি যাও নেক্সট কোৱেশ্চন তো এবাৰ আমাক ওলাব দিছে এনুৱেল ৰেট অফ ইন্টাৰেষ্ট তো ইয়াতে আমাক কি আছে এমাউন্ট দিয়া আছে a দিয়া আছে তাৰ পিছত আমি জানো এমাউন্ট হৈছে p প্লাস সিম্পল ইন্টাৰেষ্ট prt by 100 তো আমাক ইয়াতে r ৰ ভ্যালু ওলাব দিছে ঠিক আছে আমাৰ ইয়াতে t দিয়া আছে 7 years p দিয়া আছে 7800 ওকে তো a হৈ যাব ইকুৱেলস টু p যদি কমন লৈ লয় এটো হ'ব 1 plus r into t by 100 both sides p ৰে ডিভাইড কৰি দিম এটো হৈ যাব a by p equals to 1 plus rt by 100 তো a by p minus 1 a1 to আমি left side লৈ আহিলো equals to rt by 100 okay the value put কৰি দিও a হৈছে আমাৰ 11349 divided by principal 7800 minus 1 equals to r আমি নাজানো টাইম দিছে আমাক 7 divided by 100 এতিয়া এই দুটা কম্বাইন কৰি দিম তো এটো দিব আমাক 11349 minus 7800 divided by 7800 equals to 7r divided by 100 তো এতিয়া numerator আমি পাম 3549 এটো ডিভাইড হ'ব 7800 equals to 7r divided by 100 এতিয়া both sides পৰা আমি denominator পৰা 100 ডিভাইড কৰি দিলে আমি পাম ইয়াতে 3549 divided by 78 equals to 7r এতিয়া যদি আমি r ৰ ভ্যালু উলাইলো তেনেহলে r ৰ ভ্যালু হ'ব 3549 divided by 78 into 7 এটো কিটা divided by গুটিটো কৰিলে আমি পাম ইয়াৰ ভ্যালু এক্সট্ৰা 6.5 তো তাৰ মানে আমাৰ ইয়াতে ৰেট অফ ইন্টাৰেষ্ট হ'ব ৰেট অফ ইন্টাৰেষ্ট আমি পাই গলো 6.5% okay তো এইটোৱে হৈছিল আমাৰ আজিৰ কুইজ নম্বৰ 5 টো যত আমি সিম্পল ইন্টাৰেষ্টৰ ওপৰ বহুতখিনি আমি নিউমেৰিকেল প্ৰবলেম সলভ কৰিলো তো এইটো আছিল আমাৰ আজিৰ সেশনটো সি ইউ ইন দা নেক্সট সেশন থ্যাংক ইউ